এটকাত এসাঁজ ভাত, মাত্ৰ এটকা দিয়ক আৰু পেট ভৰাই এসাঁজ খাওক। দৰিদ্ৰ লোকক সহায় কৰাৰ প্ৰয়াস মানৱ দৰদী বিপ্লৱ কৰৰ। এই দৃশ্য ত্ৰিপুৰাৰ আগৰতলা চহৰৰ। ভৰ দুপৰীয়া শাৰী পাতি থিয় দিছে একাংশ লোকে, তেওঁলোকৰ আশা এসাঁজ ভাত খাবলৈ পাব। কিন্তু এইসকল লোকে বিনামূলীয়া খাদ্যৰ আশাত ইয়ালৈ ঢাপলি মেলা নাই। ধন পৰিশোধ কৰিহে খাদ্য গ্ৰহণ কৰিব এইসকল লোকে। দৰাচলতে কোভিড সৃষ্ট পৰিস্থিতিয়ে দৰিদ্ৰ লোকসকললৈ কি ভয়াৱহ সংকট আনিছে সেয়া সৰ্বজনবিদিত। বিশেষকৈ দিন হাজিৰা কৰা শ্ৰমিকসকলে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে এমুঠি অন্নৰ বাবে। সেয়ে এই দৰিদ্ৰ লোকসকলৰ স্বাভিমানত আঘাত নহনাকৈ সহায়ৰ হাত আগবঢ়াইছে ত্ৰিপুৰাৰ সমাজকৰ্মী তথা জ্যেষ্ঠ শ্ৰমিক নেতা বিপ্লৱ কৰে। দৰিদ্ৰ লোকসকলক দুপৰীয়াৰ আহাৰ যোগান ধৰাৰ বাবে আগৰতলা চহৰত সমূহীয়া পাকঘৰৰ ব্যৱস্থা কৰিছে এইগৰাকী শ্ৰমিক নেতাই। ये कोरोना में ऐसा कुछ करना चाहता हूँ जो सबके लिए, मतलब जो भूखा आदमी है उसको कुछ अगर खाना दे सकता हूँ तो उसके अंदर में एक खुशी भी होगी और उसका तृप्ति भी होगी। तो हम लोग 23 जून से हम लोग 2021 हम लोग स्टार्ट किया है, एक रुपया में 200 आदमी का एवरी डे हम लोग खिलाएँगे। धारावाहिक जितना हो सके हम लोग, जितना दिन हो सके हम लोग उसकी उसको मेनटेन करने की कोशिश करेंगे। দুপৰীয়া ঘড়ীত 12 বজাৰ লগে লগে চহৰখনৰ বিভিন্ন প্ৰান্তৰ পৰা দৰিদ্ৰ লোকসকল আহি আহাৰ গ্ৰহণ কৰিবলৈ শাৰী পাতে। এইসকলৰ অধিকাংশই দিন হাজিৰা কৰা শ্ৰমিক। পদপথত অতি কষ্টৰে দিন কটোৱা বহু লোকো আহে আহাৰ গ্ৰহণ কৰিবলৈ। প্ৰতিগৰাকী লোকে এটকাকৈ পৰিশোধ কৰে এসাঁজ ভাতৰ বিনিময়ত। বহু শ্ৰমিকে ইটিভি ভাৰতক জনোৱা মতে এয়া তেওঁলোকৰ দিনটোৰ ভিতৰতেই প্ৰথম সাঁজ আহাৰ। আনহাতে আদায় কৰা ধনৰ বিষয়ে বিপ্লৱ কৰে কয় যে দৰিদ্ৰ হলেও আত্মসন্মানত হানি হোৱাটো সকলোৰে বাবে যন্ত্ৰণাদায়ক। প্ৰতিজন লোককে এটকা আদায় কৰাৰ পিছত টোকেন দিয়া হয় আৰু সেই অনুসৰি খাদ্যও যোগান ধৰা হয়। এইদৰে দৈনিক 200 লোকক খাদ্যৰ যোগান ধৰা হয়। 5 দিন নিৰামিষ আৰু বাকী 2 দিন আমিষ খাদ্য আগবঢ়োৱা হয়। তো 1 ৰুপিয়া ইছলিয়ে লে ৰে জো খানে ৱালা হে ও নি সোচ মতলব ও ভি সোচ সকতা হে জো মে 1 ৰুপিয়া দে কে খা ৰা হু ও কবি ফ্ৰী উসকে দিমাগ মে নহি আনা চাহিয়ে অৰ খানে মে উসকো कोई शर्म नहीं आना चाहिए। तो इसके लिए एक पैसा 1 रुपया का इसके रेट रखा है। तो वीकली हम लोग 5 डेज वेजिटेरियन, 1 डेज अंडा और 1 डे हम लोग मछली, ऐसे 7 डेज हम लोग ऐसे खिलाएंगे। বিপ্লৱ কৰ দীৰ্ঘদিন ধৰি বাওপন্থী ৰাজনীতিৰে সৈতে জড়িত হৈ আছিল আৰু বৰ্তমান ট্ৰেড ইউনিয়নৰ মুৰব্বী। 2018 চনৰ বিধানসভা নিৰ্বাচনৰ সময়ত ভাৰতীয় জনতা পাৰ্টীক নীতিগতভাৱে সমৰ্থন আগবঢ়াইছিল কৰে। কিন্তু এতিয়া দিন হাজিৰা কৰা শ্ৰমিক, পৌৰ নিগমৰ কৰ্মী, ৰিক্সা চালকসকলৰ দুৰ্দশা দেখি তেওঁ চিন্তিত হৈ পৰিছে। ৰাজ্যত যাতে কোনো লোকে ভোকত থাকিবলগীয়া নহয় তাৰ বাবে কাৰ্যকৰী পদক্ষেপ গ্ৰহণ কৰিবলৈ ট্ৰেড ইউনিয়নলৈ তেওঁ এটা প্ৰস্তাৱ আগবঢ়ায়। অৱশেষত সকলো ব্যৱস্থা সম্পূৰ্ণ হোৱাৰ পিছত যোৱা 23 জুনত এটকাৰ বিনিময়ত খাদ্য বিতৰণ অভিযান আৰম্ভ কৰা হয়। শ্ৰমিকৰ কাৰ্ড সন্দৰ্ভত শ্ৰমিক নেতাগৰাকীয়ে অভিযোগ উত্থাপন কৰি কয় যে বাওমৰ্চা চৰকাৰে শ্ৰমিকৰ কাৰ্ড বিতৰণৰ ক্ষেত্ৰত বৈষম্যমূলক ব্যৱহাৰ কৰি দৰিদ্ৰ শ্ৰমিকসকলক প্ৰাপ্যৰ পৰা বঞ্চিত কৰিছিল। একেটা ভুল যাতে বিজেপি চৰকাৰেও নকৰে আৰু শ্ৰমিকসকলৰ কাৰ্ডবোৰ যাতে উচিতভাৱে প্ৰদান কৰে তাৰ বাবে তেওঁ চৰকাৰক আহ্বান জনায়। जांचाई किया जाए, जो गरीब आदमी है, जो ओरिजिनल गरीब आदमी है उसको मिलना चाहिए लेबर कार्ड। क्योंकि पहले बार जो 25 ईयर्स CPM था उन लोग के टाइम पे हम लोग देखा है बड़ा बड़ा बिल्डिंग पैसा वाला आदमी उन लोग के पास भी लेबर कार्ड है। तो उसको पुनरा उसको जांचाई करना चाहिए। दूसरा है जो आपको पता है जो रेशन कार्ड में दिखा है, मतलब जो जिसको मिलना चाहिए BPL एडोब BPL, लेकिन वो 25 ईयर्स में हम लोग CPM को देखा है जो उन लोग का पार्टी का मेंबर है, जो उन लोग का पार्टी का साथ चलता है, उन लोग की सिर्फ लेबर कार्ड मिलता है। বৰ্তমানৰ সংকটজনক পৰিস্থিতিত বহু সুহৃদয়বান ব্যক্তিয়ে আৰ্তজনলৈ সহায়ৰ হাত আগবঢ়াইছে। বিপ্লৱ কৰৰ এই প্ৰচেষ্টাত স্থানীয় বজাৰ সমিতিয়েও শাক পাচলি যোগান ধৰি তেওঁক সহায় আগবঢ়াইছে। ইজনে সিজনক সহায় কৰি আগবাঢ়ি গ'লেহে এই ভয়ানক সংকটৰ সময়খিনি পাৰ কৰিব পৰা যাব বুলি বিপ্লৱ কৰে বিশ্বাস কৰে। আগৰতলাৰ পৰা মৃণাল কান্তি বণিকৰ ৰিপৰ্ট, ইটিভি ভাৰত, অসম।